নমস্কাৰ, ৱেলকাম জনাইছোঁ মোৰ গগৈ ৱাও চেনেললৈ। আপোনালোকে ভাবিছে মই ইমান দিন কিয় ভিডিঅ' দিয়া নাই? ইয়াৰ কাৰণ হ'ল মোৰ এতিয়া এক্সাম চলি আছে, এইকাৰণে মই ভিডিঅ' দিব পৰা নাই। আজি দিম, মই মোৰ ঘৰৰ পৰা একদম কি কয় চাপৰলৈকে মই দিম। মই আবাৰ কলেজখন দেখাম, আপোনালোকে চাই থাকিব। তাৰপিছত আপোনালোকে মোৰ ভিডিঅ' লাইক কমেণ্ট নকৰেহে, কমেণ্ট কৰিব, কমেণ্ট কৰি কোশ্চেন সুধিব, মই এনচাৰ দিব পাৰোঁ নে নাই আপোনালোকে চাব। আৰু কি কি ভিডিঅ' লাগে আপোনালোকক, কেনেকুৱা মোৰ ক'ত ক'ত মিষ্টেক হয় আপোনালোকে অলপ কৈ দিব। চ' মই ৰেডি হওঁ, মোৰ আজি এক্সাম আছে, মই ৰেডি হওঁ, ৰেডি হৈ আপোনালোকক লৈ যাম। চ' ব্লক এই গাইছ, মই ৰেডি হ'লোঁ, এতিয়া মই কলেজলৈ যাম আৰু মোৰ এক্সাম চলি আছে, আপোনালোকক দেখাম নিশ্চয় মই। আৰু যাম, তাৰপিছত অৰূপ আছে ৰাস্তাত থিয় দিম, মই অৰূপৰ লগত যাম। অৰূপ কোন আপোনালোকে জানিব, আমি দুজনে 12 বছৰ একেলগে পঢ়ি আহিছোঁ, একদম সৰুৰ পৰা বাচ্চা থকাৰ পৰা, মানে আমি দুজনে একেলগে পঢ়ি আছিলোঁ। আৰু বেলেগ ফ্ৰেণ্ড আছিল, কিন্তু বেলেগ ফ্ৰেণ্ডবিলাক মানে কি হ'ল আপোনাৰ ভাগ ভাগ হৈ মানে গুচি গুচি গ'ল। তাৰপিছত এইটো দেখিব, দেখি থাকক। তাৰপিছত গাইছ, মানে ইমান ৰাস্তা বেয়া, মানে মই অলপ ভিতৰৰ ৰাস্তাদি আহিলোঁ, কাৰণ মই আজি বাইক লোৱা নাই, কাৰণ পুলিচৰ বহুত জানে কি অসমৰ পৰিস্থিতি চলি আছে বৰ্তমান, মানে ধৰিলে 25,000 টকা ভাই দিবই লাগিব, উপায় নাই। এইকাৰণে মানে মই ৰেডি হ'লোঁ, তাৰপিছত আমি যাম। অৰূপ অলপ আগত থিয় দি আছে, কালি এটা জমনি ঘটনা হৈছে, মানে মই আৰু অৰূপ আহি আছোঁ, মই এটা ডাঙৰ ছাতা লৈছোঁ, মানে ছাতাটো মানে কি মানে বৰষুণ দিছিল, এইকাৰণে ছাতা লৈছোঁ, ছাতা লৈ তাতে তালগুৰিত থৈ গৈছোঁ। তাৰপিছত আহোঁতে দুয়োজনে একেলগে আহি মানে কি কৰিলোঁ, আহোঁতে মানে আমি এই ছাতাটো লৈ মানে বাছত উঠিলোঁ, তালগুৰিৰ পৰা এটা বাছ পালোঁ, তো বাছত উঠিলোঁ। বাছত মানে পূৰা কিবা খাৰী কিবা মানে ধান আছিলে, কিন্তু আমি মই ভাবিছোঁ খাৰী ডিটাৰজেণ্ট এনেকুৱা কিবা হ'ব। তাৰপিছত অৰূপ কয় চেক কৰা যাওক, মই বোলো কেনেকৈ চেক কৰোঁ, এইবিলাক ফাটাব দিব নেকি, বেলেগৰ বস্তু মানে পূৰা বস্তা বস্তা আনি থৈছে। তাৰপিছত মই ছাতা লৈ পূৰা গান গাই আছোঁ, কৰি গান গাই আছোঁ, তে দিলে দবাই। তাৰপিছত মই ক'লোঁ আৰে এইটো কি কৰিলি, তাৰপিছত কয় কি নহয় চেক কৰিলোঁ। মানে এনেকুৱা আমি সৰুৰ পৰা মানে সৰুৰ পৰা একদম সৰু মই মানে যেতিয়ালৈকে জানো তেতিয়ালৈকে অৰূপ আৰু মই পঢ়ি আহিছোঁ, মানে সৰুৰ পৰা এনেকুৱা ফ্ৰেণ্ড। তাৰপিছত এতিয়াও আমি এনেকুৱাই আছোঁ, আমি দুজন এনেকুৱাই মানে এনেকুৱাই মানে যি বাকী বহুত ফ্ৰেণ্ড আছিল মোৰ, কিন্তু সিহঁতে মানে মানে বেলেগ বেলেগ ঠাইত গ'ল, কিন্তু আমি দুজন একেলগে পঢ়ি আহিছোঁ, পঢ়ি থাকিম। অঁ গাইছ, আপোনালোকে দেখি থাকক, মই আৰু এইখিনিৰ পৰা আপোনালোকে দেখক, মই অলপ খোজকাঢ়ি যাই যাই। তাৰপিছত অৰূপ আৰু মই একলগ হ'লে আপোনালোকক অৰূপ আৰু মোৰ অৰূপৰ লগত কথা পাতিম। আৰু দেখি থাকক, দেখি থাকক, দেখি থাকক। When Jason's at the table, I kept on seeing him look at me while he's with another girl. Do you think he was just doing that to make me jealous? Because he was totally texting me all night last night, and I don't know if it's a booty call or not. So, like, what do you think? Did you think that girl was pretty? How did that girl even get in here? Do you see her? She's so short, and that dress is so tacky. Who wears cheetah? It's not even... Hey, bhai, kiman bhakti karo, bhabhi, কথা নাই দেই। আৰু বল বল গাড়ী আহি আছে, আ জলদি আহ, এনে গাড়ী পোৱা নাযায় আৰু ইমান ৰাস্তা বেয়া। দে দে বল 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 ই ই ভাই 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 নাই নাই গাড়ী নাই, ৱেইট কৰি আছোঁ, ইমান টাইম হ'ল আৰু ৱেইট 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 ৱেইট
এই জেগাডোখৰ এনেই ভাল লাগে, কিন্তু ইমান ৰাস্তা বেয়া, চাওক না ইমান ৰাস্তা বেয়া, মানে কি ক'ম আৰু, ডেইলি ডেইলি যোৱা মোৰ কাৰণে অসম্ভৱ হৈ পৰিছে বৰ্তমান। তাৰপিছত চাওক না চাওক কিমান ৰাস্তা বেয়া, কিন্তু এনেই জেগাডোখৰ বৰ শুৱনি দেই। তাৰপিছত আৰু কি ক'ম, পাৰিলে অলপ চৰকাৰক ৰিকুৱেষ্ট কৰিছোঁ এই ৰাস্তাডোখৰ ঠিক কৰি দিয়ক, আৰু দেখকচোন কিমান ৰাস্তাটো বেয়াকৈ, মানে ইমান বেয়া, মানে স্কুলৰ পৰা আহি মানে বিৰাট মূৰ বিষাই যায়, মানে আৰু ক'ব নোৱাৰি, মানে স্কুলৰ পৰা আহি মানে ঘৰত কিতাপ পঢ়িব ইচ্ছা নধৰে। তাৰপিছত দেখকচোন কেনেকুৱা ৰাস্তাডোখৰ, এই ৰাস্তা ডেইলি 2 বছৰ ধৰি আপ ডাউন কৰিয়ে আছোঁ, এনেকুৱা এনেকুৱাই আছে। প্লিজ অলপ চৰকাৰক মই ৰিকুৱেষ্ট কৰিছোঁ, প্লিজ অলপ কৰি দিয়ক। আৰু এনে জেগাডোখৰ বৰ ভাল, মানে ইয়াৰ দেখক না শুৱনি ধাননি পথাৰ, মানে কি ক'ম আৰু, জেগাডোখৰ ইমান ভাল, কিন্তু ৰাস্তাডোখৰৰ কাৰণে এনেকুৱা লাগে মানে বাহিৰৰ মানুহ আহে। অৰূপক চাওক না, ই ই আগত যাই আছে তাই, মানে এনি টাইম ফাষ্ট হ'ব ইচ্ছাই, মানে আমি বাছত উঠিলোঁ এতিয়া, মানে দেখক বিৰাট মজা জেগাডোখৰ। বাছত উঠি যাই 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 এতিয়া আমি চাপৰলৈ যাম। আৰু অৰূপ ই চাওক চাওক চাওক, এই লোকেল বাছ হয় ভাই, খাৰা হৈ থিয় দি যাবই লাগিব, উপায় নাই উপায় নাই। অৰূপ চাওক বা পোষ্ট দিছিল, ৱাহ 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 ৱাহ, পাই গ'লোঁ চাপৰ। চাপৰ ইয়াৰ এইটোৱে হ'ল চাপৰ বজাৰ। চ' গাইছে, এইটোৱে হ'ল আমাৰ স্কুল, চাই লওক। চ' গাইছে, এইখনে হ'ল আমাৰ কলেজ, মই কলেজৰ কেইটামান দৃশ্য দেখাই দিব খুজিছোঁ। স্কুলখনৰ নাম হ'ল চাপৰ HS মডেল স্কুল, আপোনালোকে চাই থাকক। Man, I feel it's like a rock star. All my brothers got that gas, and they always be smoking like a rock star. Fucking with me, call up on the Uzi and show up, and then they shot the. চ' গাইছ, মই স্কুলত আহি পাইছোঁ, আৰু ইয়াৰ নাম ক'বই নালাগে, আলিমুন, আৰু ইয়াৰ নামটো অৰূপ জানাই। তাৰপিছত ভাই আজি এক্সাম কেনে হ'ব? হ'ব বঢ়িয়া হ'ব, যিখিনি পঢ়ি আহিছোঁ ইয়াৰ পিছত কমন পৰিলে ভালে হ'ব, কম কৰিলে ভাল হয়, অভাৰ এক্টিং বাদ দি অলপ ৰিয়েল লাইফ না, মানে যিখিনি পঢ়ি আছোঁ কমন পৰিলে ভাল হ'ব, আৰু যদি নপঢ়ে একেবাৰে বেয়া হৈ যাব। ঠিক আছে, তাৰপিছত মোৰ এক্সামৰ টাইম হ'ল, অলপ পিছত মই ব্লগ বনাম, এক্সামটো শেষ পালে ইয়াৰ পিছত তো জানে কি হ'ব। গাইছ, আমাৰ এতিয়া এক্সাম শেষ হ'ল, আৰু কেনে হ'ল ভাই পৰীক্ষা, এক্সাম কেনে? এই ইমান ভাল হোৱা নাই, তাৰে 50টা কোৱেশ্যনৰ ভিতৰত 3টা পাইছোঁ, আৰু বাকীকেইটা পোৱা নাই। বাপ রে বাপ, তোর কেনেকে? লাস্টের তিনটা পোৱা নাই, বাকি গোটেই লিখিছো। ঠিক আছে গাই, এতিয়া মই এক্সাম মানে অলপ কল কৰিব লাগিব, তাৰপিছত মই ঘৰ যোৱাখিনি মই দেখাই। এইবাৰ মই পাইছোঁ কোমল ভাইক লগ, কেনে হ'ল এক্সাম মই সুধি লওঁ এবাৰ। ভাই কেনে হ'ল এক্সাম? হাই, ভালে হৈছে দিয়া, আজি এছামিজ আছিলে। ভাই কওক অলপ, কিবা মানে কেনেকুৱা টাইপৰ কোশ্চেন আহিছে, কি হৈছে? ইমান কঠিন অহা নাই, ভালে আহিছে, নপঢ়িলেতো কঠিন হ'বহে। আৰু আমাৰ স্কুলখন কেনেকুৱা, মইতো ব্লগত দেখামে। অঁ, স্কুলখন আমাৰ ভালে, ধুনীয়া, চাপৰ মেইন টাউনৰ সন্মুখতে হয়, চাপৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়, আৰু আমিতো তাৰে ষ্টুডেণ্ট হয়। আৰু দেখাওক স্কুলখন, দেখাওক চবে চাব, আৰু ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰো কৰিব। ছেকেণ্ড ইয়াৰ দেখা, আৰু ছেকেণ্ড ইয়াৰ দেখা। তাৰপিছত ভাই মোৰ কওক যে গগ ৱাও চেনেলটো। অঁ, গগ ৱাও নতুন চেনেল ইয়াৰ, তাৰপিছত আপোনালোকে চাব, নিশ্চয় ভাল পাব, বহুত ব্লগ এনেকুৱা বনাই থাকে, আজি কিবা স্কুলৰ বিষয়ে বনাইছে, তো ভাল লাগে, আপোনালোকে চাব, লগতে লাইক শ্বেয়াৰ দুয়োটাই কৰিব দে। থেংক ইউ, বাই। ঠিক আছে, মই এইখিনিতে মোৰ ব্লগ সমাপ্ত কৰিব লাগিব। চ' গাইজ, বাই বাই, সমাপ্ত।